সেইবোৰ কৰিছোঁ। তাৰপিছত চিনেমাখনত সঁচাকৈ গোটেই ইউনিটে বহুত কষ্ট কৰিছে, আৰু আপোনালোকে যেনেকৈ মোক মৰম দিছে, আজিলৈ ইমানখিনি মৰম দিছে, আশা কৰোঁ সকলোৱে চিনেমাখন চাই মোক সহায় কৰিব বা মৰম দিব বুলি মই সঁচাকৈ আশাবাদী। আৰু চিনেমাখন যিহেতু বহুত কষ্টৰে কৰা গৈছে, এখন চিনেমা কৰিবলৈ সকলোৱে গম পায় কিমান কষ্ট হয়, আৰু এখন মোৰ যিটো মোৰ ৰিচেণ্ট প্ৰজেক্ট ক'ব গ'লে ৰিচেণ্ট প্ৰজেক্ট, আৰু এটা সময়ত ডাবিং দি মই যেতিয়া ডাবিং দিছিলোঁ, ডাবিং দিয়াৰ এটা কথা ক'ব বিচাৰিছোঁ। ডাবিং দি থাকোঁতে মোৰ যেতিয়া মোৰ পেট মানে কিছুমান কিছুমান এনেকুৱা দৃশ্য আছিলে, মই হাঁহিব লাগে বহুত জোৰে, কিন্তু মই হাঁহিব নোৱাৰোঁ, গৰম পানী ফ্লাক্স থাকে লগত, পানী খাওঁ তথাপি নোৱাৰোঁ, মানে সেই নোলায় মানে। তাৰপিছত মই যেতিয়া ভাগৰি পৰিলোঁ, লাষ্টত মই সুমিতাক ক'লোঁ, সুমিতা মই ডাবিং দিব নোৱাৰিম। তাৰপিছত তেখেতে গুঞ্জন দা থেংক ধন্যবাদ দিব বিচাৰিছোঁ এই ক্ষেত্ৰত, তেখেতে সহায় কৰিলে। তাৰপিছত মই গুচি গ'লোঁ, মই হায়দৰাবাদ গুচিয়ে গ'লোঁ চিকিৎসাৰ কাৰণে। তেতিয়া খুব পেটৰ বিষ আছিলে ডাবিং দিয়াৰ সময়ত, আৰু চিনেমাৰ কিছুমান মুহূৰ্ত খুব ভাল লাগিছিলে আমাৰ, খুব এনজয় কৰিছিলোঁ। ৰাতি ধৰক গোটেই হল নাইট কেতিয়াবা শ্বুটিং কৰিছিলোঁ, আৰু খুব আমি এনজয় কৰিছিলোঁ গোটেই টীমটোৱে, আৰু আমাৰ গোটেই মানে এটা খুব ধুনীয়া এটা প্ৰজেক্ট আপোনালোকে পাব বুলি মোৰ আশাবাদী। কাৰণ চিনেমাখন যিহেতু হাস্যমধুৰ আৰু ৰোমেণ্টিক হয়, আৰু ইয়াতে অসমৰ বহুতকেইজন বিশিষ্ট অভিনেতা অভিনেত্ৰীক দেখিবলৈ পাব আপোনালোকে, আৰু মোৰ ৰোলটো অলপ জমনি, আৰু এনেকুৱা ইউনিক ৰোল মই আগতে কৰা নাছিলোঁ, আৰু খুব নিজকে হেপ্পী আৰু এনেকুৱা এটা কেৰেক্টাৰ কৰি মই, আৰু আশা কৰোঁ সকলোৱে ভাল পাব, কাৰণ ছবিখন খুব এণ্টাৰটেইনমেণ্ট। আৰু আপোনালোকে ইমান দিনে মোক যিধৰণে মৰম দিছে, আশীৰ্বাদ কৰিছে, ঠিক তেনেদৰে মই ভাবুক চিনেমাখন চালে মই আৰু বহুত বেছি সুখী হ'ম। ধন্যবাদ। तरस जाओगे मुझसे मिलने के लिए? एक बार मुझे 2000 रुपए उधार तो देके देखो।